নমস্কার বন্ধু বান্ধবী সকল, কি খবর? আশা করো সকলো ভালে কুশলে আছে আর ময়ো ভালে কুশলে আছো। দেখা পাইছে অকনমান মানে মাথাটো টিনটিনাই আছে, সেকারণে এটা একদম টুপটুপিয়াকে নাইকল তেল সানিলো। সনার পাছত ভিডিওটো আরম্ভ করছো মানে রাতে 9:30 বজাত। আর আজি আপনার কথা এটা কোবলে ওলাইছো, মানে আজি মই মাক লৈ পেলাই ঘরখনলে গৈছিলো। ঘরখনলে গৈ পেলাই সুন্দরকে সাফ সাফাই করে ওলাইছো না মায়, মই ধুনিয়াকে সাফ সাফাই করিলো, করে একদম ধূপ বন্তি মানে ধূপ লগাই করে ধুনিয়াকে থই আহিছো। আর একে অবস্থা নাই, মানে সেইখিনি কাম করে থাকতে একদম গোটেই মানুষজনী মানে অবস্থা নাই। আর ভাইটিও আহি পালেহি, ভাইটিয়ে মাজিছে বাসন, কারণ মোৰ হাতৰ বিষত বাসন মাজিব নো, কারণ মায়ের হাতে তেনেকে এই থৈ আহিলে। ভাইটিয়ে গেছ সাফা করা, ভাত মানে ভাত পানি মায়ে তেনেকে এই থৈ আহিছিলে, আকৌ মাংস এসোপা এই থৈ আহিছিলে, গোটেই গোন্ধ মানে গেছৰ ওপৰতে তেনেকে থাকিলে। সেসোপা সব ধুই পখালি গোটেই ঘরের মানে একদম আলনা চালনা মানে যিমান আছে আর সকলোখিনি একদম ধুনিয়াকে কুবাই মেলি পাৰি ঘর দোয়া গোটেই সোপা মুছিছো। 9-10টা রুম 9-10টা রুম থিয়হি থিয়হি তেনেকে আর তেনেকে সাফা চিকুণ করে ভাইটিয়ে গা পা ধুয়ে ধূপ লগাই আকৌ মাক লৈ আহিলো। কারণ মা বোলে এতিয়া মোৰ লগতে থাকিব, ঘরত নাথাকে মানে, মোৰ লগতে থাকিব আর ভাইটির লগত থাকিব, মানে সেটাই কৈছো মানে ভাইটি মায়ের লগত থাকিব লাগিব, কারণ ভাইটিয়ে বহুতখিনি আলপৈচান ধরে। এতিয়া আর এটা আপনার কথায় মানে হাঁহিয়ে উঠি গেছে গা, আপনার তো গম পাইছিলে ন মায়ে কিমান লেটিন কৈছিল, একে 19 বার যায় লেটিন ঠিককে অকমান কয়ে। এতিয়া আকৌ মই কি কৈছো, এটা কি কৈছো মায়, এতিয়া মানে মিঠাতেল ওয়াই আছে, মোক মিঠাতেল অকণ দেচোন, নাইটো খানো বোলো কিয়, মানে আহি পেলাই পুরনি গোদামৰ পৰা আহি পেলাই মানে ঘর পালোহি, ধুনীয়াকে মোৰ ঘর দুৱাৰখিনি মুচি কৰি ললো। তাৰপিছত আহি পেলাই হাত ভৰি ধুই চাহ তাহ খালো, মিষ্টাৰো আহি পেলাই অফিচৰ পৰা চাহ তাহ খালো। আৰু খাই কৈ পেলাই মায়ে কৈছে, আইজনী অ' মোৰ বোলে লেটিন কৰিব লাগিছে ৰ, মই আৰু ধুনীয়াকৈ কাপোৰ চাপোৰ সলাই দিলোঁ। তাৰপিছত লেটিনত বহিলেগৈ, আহি পেলাই আৰু আকৌ ভাইটিয়ে অকণমান হাত ভৰিকেইটা ধুৱাই দিলে, কৈছে বোলে হেৰি নহয় লেটিনেই নহ'ল আৰু মোক মিঠাতেল অকণ দে, পেটটো অকণমান মালিচ কৰোঁ। এতিয়া আকৌ লেটিন নোহোৱা হ'ল, প্ৰথমতে লেটিন হ'ল, এতিয়া আকৌ লেটিন নোহোৱা হ'ল, মানে হয়ে বাৰু। এতিয়া আহাৰটো অকণমান অকণমান খাইছে যে, এতিয়া মানে মা অকণমান ভাল পাইছে আৰু গাটো। ৰ'ব দেই আপোনালোকক দেখাওঁ, আজি বোলে বিয়ানাম গাব, আজি বোলে বিয়া নাম গাব অকণমান, মানে আপোনালোকক কি বুলি কম আৰু, এনেকৈ কৰি থাকিলে মানে মায়ে মনটো অকণ ভাল লাগি থাকে। ঔ একে ধুনীয়াকৈ কাটা হাতৰ নাইটি এটা পিন্ধাই দিছোঁ, অকণমান খীণাইছে যে সেইকাৰণে এই কাপোৰখন এনেকৈ দি দিছোঁ। এতিয়া কেনেকুৱা লাগিছে মায়ে ইয়ালৈ আহি, ইয়ালৈ আহিলে বোলে বৰ ভাল লাগে, আমাৰ ঘৰলৈ ইয়াত থাকিলে ভাল লাগে ন, কেনেকুৱা ভাল লাগে তাত থাকিলে, মুকলি মুকলি লাগে। আয়ো কৃষ্ণ, ইয়াত থাকিলে বোলে মুকলি মুকলি লাগে, আৰু তালৈ গ'লে জংঘলৰ মাজত থকা নিচিনা লাগে, জংঘলৰ মাজত থকা নিচিনা লাগে। কি বুলি কওঁ আপোনালোকক, পাছে পৰে কম বাৰু, মানে ঘৰখনলৈ সোমালেই মানে মাৰ বেমাৰো বেছি হৈ আহে, কিবা এটা হৈ আহে মানে অশান্তি সৃষ্টি হৈ থাকে, কিবা কিবা মানে জালত মকৰা জালত থকা নিচিনা লাগে বোলে ন, হয় মকৰা জালত থকা নিচিনা লাগে। ইয়ালৈ আহিলে মুকলিও আছে, ইমান ভাল পাইছোঁ ইমান ভাল পাইছোঁ তেনেকৈ থাকে, সেইকাৰণে ধুনীয়াকৈ এতিয়া ইয়াতে থাকিবলৈ দিছোঁ। আৰু সেয়াই আৰু আপোনালোকক দেখাইছো, আৰু বহুতে ইমান কৈ আছে মাৰ ইমান স্মৃতি শক্তি আছে, মায়ে ইমান ধুনীয়াকৈ গাব কৰিব পাৰে। আৰু আপোনালোকক কৈছোৱে যিহেতুকে এইখিনি সময়ত মায়ে এতিয়া মোৰ লগত থাকিব বিচাৰিছে, আপোনালোকক কি কৈছিলো বাৰু প্ৰথম ভিডিঅ'ত হয়নে, গতিকে মোৰ মনটো সঁচাই বহুত ভাল, সেইকাৰণে প্ৰত্যেকটো মুহূৰ্ত দেখাই থাকো দেই। আৰু এতিয়া দেৰি হৈছে এটা কথাৰ কাৰণে, মানে আপোনালোকক মই এতিয়া ভিডিঅ'টো বনালোঁ মাৰ লগত, মায়ে কৈছে আইজনী বেজী গুলি আছেনে, মই কৈছোঁ অঁ আছে, কৈছে কাইলৈ মোক হেৰি কৰিবিচোন বেজি গুলিটো দিবিচোন, মই এইটো চিলাই দিম, কি চিলাই দিব জানে, মই দেখাই দিছোঁ মানে মায়ে দেখাই দিছোঁ, এইটো গাৰুটো দেখিছে চেইনডাল এৰাই আছে মানে এইটো এইটো গাৰু, এতিয়া মানে মায়ে পিটিকি পিটিকি কৈছে মই কাইলৈ ধুনীয়াকৈ চিলাই দিম। মায়ে মানে এনেকুৱা সুন্দৰকৈ চিলাব পাৰে, আগতে আমাক ফৰকটো একে এবেলাতে চিলাই দিয়ে হয়নে নহয় মা, কি কি চিলাই সেয়া ফৰকটো, ফৰক ফৰকটো অঁ কেনেকৈ কটা কটা কৰা ক'ত শিকিছিলি ন, কটা হাতৰ চোলা হাত দীঘল হেৰি হাতৰ লং পেণ্ট চাৰ্ট অঁ চব চিলাই, বৰ্দা এখন লৈ পেলাই বোলে তেনেকে কাটে আগতে, কিন্তু মায়ৰ ওচৰত আমাৰ মনত আছে আৰু মায়ৰ ওচৰত বেলেগ মানুহে আহি পেলাই কাপোৰ কাটি নিয়েহি নহয়, অঁ বৰ্দা দি পেলাই মানে চোলা ফ্ৰক কটা হয়, আকৌ লং পেণ্ট চাৰ্টটো চিলাব পাৰ ন, আমি কিন্তু তই মইকে মাতো দেই, এয়া মানে একদম আমি আগৰ দিনৰ মানুহ, আমি একদম মানে যেনেকে কথা পাতো তেনেকে আপোনালোকক দেখাওঁ, একো ইয়াত মানে ৰহন খান্দিবলৈ ষ্টাইল কৰিবলৈ কথা নাই, মাৰ লগত যেনেকুৱা ব্যৱহাৰ আপোনালোকক ভিডিঅ'টো মই তেনেকে, তই মইকে মাতিলে ভাল লাগে ন মায়, সেয়াই নিজৰ নিজৰ লাগে, অঁ নিজৰ নিজৰ লাগে, গতিকে সেয়া এতিয়া আপোনালোকক দেখাইছো। দিনে বাৰে জন্ম দিলে লাহে লাহে ডাঙৰ হ'লা,
চুনুক থানাং মাদে কইলা লাহে লাহে ডাঙর হলা চুনুক থানাং মাতে কইলা বারো বছর তুরন হলা মাইকে মাই কাপড় কাহি লোলা মাই গা মাই কাপড় কাহি লোলা মাইকে রি কলৈ যোৱা হাই হৰি মায়াৰ জৰি নিচিগে মাই মায়াৰ জৰি ইমান মনত আছে হাই হৰি মায়াৰ জৰি চিঙিব নোৱাৰি আজি দুৱাৰ দলি বাজ কৰি কাইলৈ পুৱা যামগৈ গুচি বিয়া নাম ন আগৰ বিয়া নাম বা দেখিছেনে বাৰু এতিয়াও মনত আছে আমাৰ মায়ে আগতে বিয়া নাম বহুত দিয়ে ন বিয়া খুব দিওঁ বা এখন বিয়া উঠাই দিম এখন বিয়া উঠাই দিবাকে হাঁহি মাতি ৰখাইছো আৰু গম পাইছে কাইলৈ বোলো চুলিকেইডালৰ ৰং চং কৰি দিম একে দেউতাই ধৰিব নোৱাৰা হৈ যাব আৰু মাইক হয়নে মাই কাইলৈ চুলি তুলি তাকে ধুনীয়াকৈ ৰং কৰি দিম এতিয়া অকণমান মানে অসুস্থতা হৈ থকাৰ কাৰণে চুলি আৰু এটা গাব বোলে আপোনালোকে বেয়া চেয়া নাপাব আৰু দেই মোৰ ভিউৱাৰ্ছসকল মোৰ ছাবস্ক্ৰাইবাৰ যোনসকল মোৰ শুভাকাংক্ষী মানে মায়ে যিহেতুকে কয় আইজনী তই ইয়াক কৰ নহয় অকণ দেচোন বিয়া নাম এটা গাওঁ বিয়ানাম এটা গাওঁ কৈ আছে আৰু এনেকৈ থাকিলে ফূৰ্তি ফাৰ্তাকৈ থাকিলে বেমাৰ চিটিকি যাবগৈ সেইকাৰণেহে মই মানে তেনেকৈ গাওঁ গা বিয়ানাম এটা আৰু এটা জীৱনৰ নদীত মই সাঁতুৰি চালোঁ এই কেমেৰাফালে চাই পেলাই তথাপি মা মই পাৰ নাপালোঁ কিমান দিন মা মই সাঁতুৰি ফুৰিম অশান্তিত মা মই কিমান দিন থাকিম বিচাৰি নাপালোঁ হেৰুৱা অতীত জাপ দি মৰিম মই জীৱনৰ নদীত আশা দি এগনে তুলি আনিব এহে মোৰ জীৱনত শান্তি হ'ব এতিয়া নকওঁ মই সমাজৰ মাজত অনুতাপ আহিব খোবাৰী পাছত উইচ বি হেপি ফৰ এ ডে দেন এৰেঞ্জ এ পিকনিক অ' বা ইংলিছো কৈছে আকৌ আকৌ এবাৰ প্ৰথমৰ পৰা আকৌ এবাৰ মনত পেলাইছে মায়ে যদি মই সুখী হ'ব বিচাৰোঁ যদি মই এদিনৰ কাৰণে সুখী হ'ব বিচাৰোঁ তেতিয়াহ'লে তই কি কৰিবি অঁ যদি মই এদিনৰ কাৰণে সুখী হ'বলৈ বিচাৰোঁ তেনেহ'লে তুমি কি কৰিবা পিকনিক এটা খাম পিকনিক এটা খাম অঁ তাৰপিছত সেইটো ইংলিছত ক'ব লাগে মানে অঁ কি মানে উইচ ইউ হেপি ফৰ এ মান্থ অঁ দেন হেপি ফৰ এ মান্থ অঁ উইচ টু বি এ অঁ পিলগ্ৰিমেজ জীৱন যাত্ৰা কৰ অ' বা ইমান মনত থাকেনে হা বা কেনেকুৱা মনত আছে মানে আপোনালোকক যদি আগতে পোৱাহেঁতেন নহয় মায়ে কেনেকুৱা শুনালেহেঁতেন দেই মাতটো বেয়া অ' মাতটো ভাল মায়ে চবেই কৈছে মাতটো ভাল বুলি চবেই কৈছে আকৌ ডাঙৰ কৰিব নাই ডাঙৰ কৰিব ভিডিঅ'টো এতিয়া মাতটো ডাঙৰ কৰিবলৈ মানে মোৰ স্পীকাৰ এটা লগাই দিব লাগিব এইখিনি তেতিয়াহে ডাঙৰ হ'ব ইয়াত মানে যিকণ ভলিউম আছে যে সেইকণেই হৈছে আৰু ব্ৰহ্মপুত্ৰ দি পাৱৈ কপালকে লিবাৱৈ ব্ৰহ্মপুত্ৰ নদীয়ে চেৰা সুতিয়ে দিলে তেনেকৈ বাইদেউৱে মাৰ দেউতাক তেজিলে বা মায়ে মানে আপোনালোকক মই আপোনালোকক এটা কথাই ক'বলৈ আহিছোঁ এইটোৰ পিছত সিটোৰ বিয়ানাম সিটোৰ পিছত সিটোৰ বিয়ানাম আৰু মানে সাংঘাতিক কাম এটাও কৰিছে আজি যে যেতিয়া ঘৰলৈ গৈছোঁ যেতিয়া ঘৰলৈ গৈছোঁ চব চাফ চাফাই কৰিছোঁ মায়ে মানে অকণমান কথাবিলাক পাহৰা হৈছে আপোনালোকে গম পাইছে তথাপিতো মানে মায়ে যে কৈ থাকে আইজনী অকণমান গাওঁ অকণমান গাওঁ উঠাচোন সেইকাৰণে মানে মই আপোনালোকক শুনাইছোঁ আৰু দেই স্মৃতিখিনি ধৰি ৰাখিছোঁ আৰু মায়ে গতিকে ইমান মনটো ভাল লাগিছে এই মুহূৰ্তটো যে মায়ে এতিয়া গাব পাৰিছে হয়নে আৰু তেতিয়া মানে মোক এটা বস্তু দিছে হাবা ঘৰলৈ যাওঁতে মানে সেইটো ক'ত থৈছে জানে আগফালৰ চোফা ৰুমত মই যেতিয়া মানে কুচন চুচন এনেকৈ কোবাইছোঁ কৰিছোঁ দেখোন তাৰপিছত বোলো মই মানে থৈ দিছোঁ দেই এইটো বোলো কোনে থ'লে ইয়াত চোফা ৰুমটোত তাৰপিছত আৰু ঘৰৰ কাম বনখিনি কৰি পেলাই মায়ে আৰু মোক হাতটোতে ধৰি টানি নিছে আইজনী এইফালে আছোন মইছোঁ মা কি তাৰপিছত কৈছে আৰু ৰ বস্তু এটা বোলো মায়ে মই পালোঁ বস্তুটো থৈছোঁ কৈছোঁ আৰু আপোনালোকক থৈছোঁ মই এনেকৈ কৈছোঁ গতিকে মাৰ মানে ক'ব লাগিব এনেকুৱা তেজ আছিলে নহয় মেমৰিটো মানে বেলেগ ধৰণৰ আছিলে আৰু কি বুলি ক'ম এতিয়া মাইহঁতলৈ ভাত বনাইছোঁ আৰু কাকুমাইনাহঁতো নাই তেহেঁতে ফোন কৰি আছে তেহেঁতে যিমানখিনি বনাব লাগে মানে দালি ভাজি ভাত
বনাই থৈ গৈছে, কিন্তু এওঁ যিহেতুকে মাছ আনিছে, এতিয়া মই মাছখিনি ভাজি আছো, মায়ে ফ্ৰাই মাছ খাই ভাল পায়, এতিয়া মাছখিনি ভাজিছো, ভাজি ভাতকেইটা দি আকৌ আপোনালোকক লগ পাই আছো দেই। অকল ভাত পানী খাই আজৰি মানে মই হোৱা নাই, মায়েহঁতক দিলোঁ, মেডিচিন খোৱালোঁ, এতিয়া ধুনীয়াকে এইটো ৰুমতে শুবলৈ দিছোঁ, কাৰণ ভাইটি আহিলে যে, সেইকাৰণে মানে ভাইটিৰ লগত আজি এখন ৰুমত, এইটো ৰুমত শুম বুলি কৈছে, আৰু ভাইটিয়ে আলপৈচান ধৰিলে মানে বেছি ভাল পায়, সেইকাৰণে এতিয়া ভাইটিয়ে এতিয়া ধুনীয়াকে এইখন বিচনাতে দিছোঁ শুবলৈ, তাৰপিছত আৰু আপোনালোকক লগ পাম একদম মোৰ শয়ন কক্ষত। মা, মই শুংগৈ, মই শুংগৈ, মই শুংগৈ বোলো, ভাত খাম, এতিয়া যাম আৰু, শুই থাক, কি যাব লাগে, না মই যাওঁ আৰু, গাব নালাগে আৰু, কিবা এটা কওঁ, কিবা এটা শুনেগৈ, এতিয়া বোলো মই ভাত পানী বোলো দেৰিকৈ খাম, এতিয়া অকণমান মই ভিডিঅ'টো কাম কৰোঁগৈ, ভিডিঅ' বনাই আছো মই, দে অঁ, এতিয়া বোলক লগ পাই আছো, এতিয়া মাহঁতক মানে ভাত পানী খুৱাই মানে মাকে ভাইটিকে দি দিলোঁ, সেইকাৰণ সিহঁতে সোনকালে ভাত খায়, এতিয়া শুবলৈ দিলোঁ, এইটো ৰুমত দিছোঁ আৰু, অকণমান যদি পাৰোঁ ভিডিঅ' বনাম বাৰু, মাইক ধুনীয়াকৈ শুবলৈ দিলোঁ, আজি বোলে মা মানে ভাইটিৰ লগত শুৱে, আৰু ভাইটিয়ে বৰ সুন্দৰকৈ আলপৈচান ধৰে দেই, আপোনালোকক কৈছোঁ, বৰ সুন্দৰকৈ আলপৈচান ধৰে, আমাৰ দুইটাকে মানে এৰিয়ে নিদিয়ে মায়ে, আমাৰ দুইটাকে এতিয়া এৰিয়ে নিদিয়া হৈছে, গতিকে যিকেইটা দিন থাকে ভগৱানে ভালে কুশলে ৰাখক, আৰু আমাকো ভগৱানে শক্তি দিয়ক, সুমতি দিয়ক, তাকেই আশা কৰিছোঁ, ভগৱানে সুমতি দিয়ক, কেতিয়াও যাতে মনলৈ বেলেগ ভাৱ এটা ভগৱানে আনি নিদিয়ক, সেইটোকে আশীৰ্বাদ কৰিছোঁ ভগৱানৰ ওচৰত, মানে সদায় ভগৱানৰ ওচৰত তেনেকৈ প্ৰাৰ্থনা জনাওঁ যে হে ভগৱান, তুমি কেতিয়াও মানে মনটো বিচলিত নকৰা, যাতে মাক যাতে মই একো এটা কটু বাক্য নকওঁ, কাৰণ মাক দেউতাকক শুশ্ৰূষা কৰিব পৰাটো আপোনালোকেতো কৈয়ে আছে হয়, তাতকৈ আৰু ডাঙৰ ভগৱানক বেলেগকৈ পূজা কৰিব নালাগে, গতিকে যিমানখিনি পাৰোঁ মাক মানে হাঁহিও উঠি থাকে, মই মানে এইটো সময়ত মানে কেঁচুৱালী ছোৱালী নিচিনা হ'ল, কেঁচুৱালী ছোৱালী নিচিনা হ'ল, মই কৈছোঁ বোলো মায়ে মই এতিয়া যাওঁ ৰুমলৈ, অঁ ভাত নেখাওঁ বোলো, মই ভাত পিছত খাম, এতিয়া মানে মাক ধুনীয়াকৈ শুবলৈ দিছোঁ আৰু বৰ ভাল পাইছে, আৰু আজি কেইটামান বেছিকৈ ভাত খাইছে দেই, আপোনালোকে কৈছোঁ আজি বৰ সুন্দৰকৈ ভাতকেইটা খাইছে, ভাইটিক পাইছে যে ধুনীয়াকৈ ভাতকেইটা খাইছে, আৰু এতিয়া এইটো ৰুমতে শুবলৈ দিলোঁ, আৰু বিশেষ মানে ক'তো তেনেকৈ আজি পুৰণি গুদামলৈ গৈছোঁ যদিও মানে ইমানেই কামৰ ইমানেই কাম আৰু মানে আপোনালোকক কি বুলি ক'ম, বিশ্বাস কৰিব আপোনালোকে, 10টা বজাত গৈছোঁ, 10টা বজাত গৈ পেলাই 8:30 বজাত ঘৰলৈ আহিছোঁ, ৰাতিপুৱা 10টা বজাতে যোৱা, 8:30 বজাতহে ঘৰলৈ আহিছোঁ, মানে ইমানেই তাত চাফা চিকুণ কৰিব লগা হৈছে ঘৰত, গতিকে সেইখিনিকে আপোনালোকৰ ওচৰত ক'লোঁ, আৰু মাৰ যিখিনি প্ৰতিভা আছিলে, প্ৰতিভা বুলিয়ে কৈছোঁ, কাৰণ মা এতিয়া 73 ইয়াৰ্ছ মায়ে কোৱা মতে, আৰু এই 73 ইয়াৰ্ছত মাৰ যিমানখিনি মনত আছে, আৰু আপোনালোকক মই কাইলৈ মায়ে মানে সুন্দৰকৈ কেঁচিয়ে কাটি পেলাই দেখাব আপোনালোকক, কিছুমান ফ্ৰক দেখাব, ব্লাউজ কেনেকৈ কাটে, ফ্ৰক কেনেকৈ কাটে, আৰু মানে লং পেণ্ট চাৰ্ট কেনেকৈ কাটে আপোনালোকক সুন্দৰকৈ মই বহি দি দিম মাইক, চাব আপোনালোকে কি ধুনীয়া ধুনীয়াকৈ কাটি দেখাব, আৰু বেজী গুলি দিম আপোনালোকে চাব, চশমা নোহোৱাকৈ মায়ে কি সুন্দৰকৈ একদম এতিয়াও চকুৰে দেখি আছে, চশমা নোহোৱাকৈ মায়ে এতিয়া ধুনীয়াকৈ মানে বেজী গুলি লৈ পেলাই মানে কাপোৰ চিলাই, আৰু সেয়ে আমিহে এতিয়া চকুৱে নেদেখা হ'লোঁ, চশমা দি পিন্ধিলে আখৰে নেদেখোঁ, কাৰণ মই এলাৰ্জি ঔষধ কণ্টিনিউচ কৰি আছোঁ, সেইকাৰণে তেনেকুৱা হয় বুলি কৈছে ডক্টৰে, গতিকে আপোনালোকে ভুল নুবুজিব মাক যে মই এনেকৈ দেখাই আছোঁ, কাৰণ মই এনেকুৱা এটা অনুভৱ, এনেকুৱা এটা মাইক মানে মনলৈ আনিবলৈ দিয়া নাই যে মা অসুস্থ, মাৰ লগত মই নাথাকোঁ, বা মাৰ লগত কথা বতৰা নাপাতোঁ, সেইটো নহয়, প্ৰতিটো মুহূৰ্তত মাৰ লগত হাঁহি ধেমালি কৰি কথা পাতিলে মানে মাৰ মনটো পাতল হৈ থাকে, এইবিলাক যে গান বা এইবিলাক মানে কিবা গান চান গাই থাকিলে মাৰ মানে মনটো পাতল হৈ থাকে, সেইকাৰণেহে আপোনালোকক দেখাইছোঁ, আৰু এটা আপোনালোকক কওঁ, এইখিনি মুহূৰ্তত যে মায়ে মোক মনত পেলাইছে তাৰ কাৰণে ভগৱানক একদম ভগৱানৰ শ্ৰীচৰণত সেৱা জনাইছোঁ, এইখিনি সময় যে মায়ে মোৰ ওচৰলৈ আহে বুলি মন কৰিলে, বা ভাইটিক ইমানখিনি কৰাৰ পিছতো ভাইটিৰ ওচৰত আহিবলৈ মন কৰিছে, সেইখিনি ভগৱানৰে লীলা দেই, সেইখিনি ভগৱান পৃথিৱীত আছে, ভগৱানৰ লীলা, গতিকে এই মধুৰ সময়খিনিনো মই কিয় অনিষ্ট কৰোঁ, এই মধুৰ সময়খিনিনো মই কিয় আবদ্ধ কৰি আপোনালোকক নেদেখাওঁ, হয়নে নহয়, সেইকাৰণে দেখাইছোঁ মোৰ প্ৰিয় বন্ধু বান্ধৱীসকল, মোৰ শুভাকাংক্ষীসকল, সকলোকে সেৱা জনাইছোঁ, সকলোকে বহুত বহুত মানে মৰম যাচিছোঁ, সৰুসকলক মৰম যাচিছোঁ, ডাঙৰসকলক সেৱা জনাইছোঁ, আপোনালোকে ইমান সুন্দৰকৈ মাৰ কথা কৈ আছে মোক, মা সুস্থ হ'ব, মাৰ প্ৰতিভা মানে মায়ে ইমান ধুনীয়াকৈ গান গাইছে, গতিকে বহুত বহুত আপোনালোকক অন্তৰৰ পৰা ধন্যবাদ জনাইছোঁ, আৰু এইখিনিকে কৈ মই আপোনালোকৰ ওচৰৰ পৰা বিদায় লৈছোঁ, কাৰণ কাইলৈ মাক লৈ পেলাই মই যাব লাগিব ডক্টৰৰ তালৈ, মাৰ কাইলৈ বেজী দিয়া দিন আছে, আৰু কিছুমান কামো আছে বাৰু অফিচিয়েলি, গতিকে সেইখিনি কামো কৰিবলৈ মাৰ লগত যাব লাগিব,
সেইখিনিকে কলো কই পেলাই এতিয়া আপোনালোকৰ ওচৰৰ বিদায় লৈছো। আৰু শেষত কৈছো সকলো ভালে কুশলে থাকিব, কারণ যেতিয়া সকলো ভালে কুশলে থাকে তেতিয়া আপোনালোকে মোক সুন্দৰ সুন্দৰ আপোনালোকৰ মনৰ ভাব ভাবখিনি যেতিয়া মোক প্রকাশ করে, আৰু আপোনালোকে প্রকাশ করার পাছত মই যিমানখিনি মই সন্তুষ্টি লাভ করো তাতকে আৰু মোৰ আশীর্বাদ একো ডাঙৰ একো নাইকা, তাতকে মানে মোৰ বেলেগ আশীর্বাদ একো নালাগে, আপোনালোকৰ আশীর্বাদে মোৰ ভগবানে দিয়া আশীর্বাদ বুলি ভাবো। গতিকে এইখিনিকে কৈ এতিয়া আপোনালোকৰ ওচৰৰ পৰা বিদায় লৈছো। সকলো ভালে কুশলে থাকিব আৰু সকলো ভালে কুশলে থকাটো ভগবানৰ ওচৰত সদায় প্ৰাৰ্থনা জনাওঁ। এইখিনিকে কৈ এতিয়া সকলোকে বাই বাই।